সকলোকে মই মোৰ nbeducation চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি তোমালোকৰ লগত আলোচনা কৰিব ওলাইছোঁ ভগ্নাংশৰ লগত জড়িত কেইটামান অংক যিবিলাক অংক খুবেই প্ৰয়োজন আহিবলগীয়া অংক জৱাহৰ নৱোদয় বিদ্যালয়ৰ ষষ্ঠ শ্ৰেণীৰ বাছনি পৰীক্ষাত। ইয়াৰ আগৰ ভিডিঅ'ত মই ভগ্নাংশৰ ধাৰণাসমূহ অৰ্থাৎ প্ৰকৃত ভগ্নাংশ, মিশ্ৰ ভগ্নাংশ, তাৰপিছতে লঘিষ্ঠ ভগ্নাংশ, এই ভগ্নাংশবিলাকৰ ওপৰত তোমালোকৰ লগত আলোচনা কৰিছিলোঁ। এটা ভিডিঅ' তোমালোকে চাই ল'বা মোৰ চেনেলত গৈ পেলাই। গতিকে এতিয়া মই তোমালোকৰ লগত আলোচনা কৰিম এই ভগ্নাংশৰ লগত জড়িত কিছুমান অংক, যিবিলাক অংক তোমালোকৰ কাৰণে খুবেই প্ৰয়োজন হ'ব। তোমালোকৰ নৱোদয় ষষ্ঠ শ্ৰেণীৰ বাছনি পৰীক্ষাত এইসমূহ আহিব পাৰে। গতিকে ব'লাচোন আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া চোৱাচোন, মই এটা অংক ইয়াতে লিখি থৈছোঁ 160 160/80ৰ লঘিষ্ঠ ভগ্নাংশ কি? এতিয়া আগৰ ভিডিঅ'ত মই আলোচনা কৰি থৈছিলোঁ লঘিষ্ঠ ভগ্নাংশ আমি যিবিলাক ভগ্নাংশ কটাকটি কৰি আমি সৰু কৰা অৱস্থাটোৱে হ'ল লঘিষ্ঠ আকাৰ সহজ ভাষাত। গতিকে আমি ইয়াকে কটাকটি কৰিম। কটাকটি কৰিব যাওঁতে এইটো শূন্য কাটি দিলোঁ। চোৱা, সহজতে হ'ব আৰু কিছুমান ট্ৰিক, এই ট্ৰিকসমূহ তোমালোকে অনুসৰণ কৰিলে অংকসমূহ খুব কম সময়ত কৰিব লাগিব, কাৰণ টাইমটো বহুত কম। গতিকে আমি লেহেমীয়াই থাকিলে আমাৰ টাইমটো মেকআপ নহ'ব। গতিকে আমি খুব কম সময়ত দেই। গতিকে আমি 0 কাটি দিলোঁ। তাৰপিছত 8 আৰু 16, গতিকে 8 8ত এবাৰ, 16ত দুবাৰ। গতিকে আমাৰ হৈ গ'ল 2/1। এইটো ইয়াতে উত্তৰটো হ'ব 2/1। এইটো মনতে কৰিব পাৰি, কটাকটি কৰি সময় নষ্ট কৰিব নালাগে। 80 আৰু 16, 160, 8 দুগুণ 16, 80 দুটা আছে 160ত। গতিকে 80 80ত এবাৰ, 80 160ত দুবাৰ, 2/1 সেইটো। গতিকে এইটো হ'ল ইয়াৰ উত্তৰ। আন এটা প্ৰশ্ন লৈছোঁ, খালী ঠাই পূৰ কৰা 5/3 = 12 আৰু এইটো হ'ল খালী ঠাই। হৰটো নাই, লবটো দিছে। এতিয়া চোৱা, এইটো সমমান ভগ্নাংশ বনাইছে। এতিয়া চোৱা লবটোৰ ডিফাৰেঞ্চটো চোৱা তোমালোকে। এতিয়া লবটো ইয়াত 3 আছে আৰু এইটোত আছে 12। গতিকে কি হ'ল, 3টোৰ লগত 4 পূৰণ কৰি 12 পাইছে। গতিকে 5টোৰ লগত 4 পূৰণ কৰি দিয়া, হৈ গ'ল 5 4 গুণ 20। এইটো কিমান হ'ব? 20। অৰ্থাৎ 2টোৱে হ'ব ইয়াত উত্তৰ। 2টোৱে হ'ব উত্তৰ। কেনেকৈ পালোঁ আকৌ এবাৰ কৈছোঁ চোৱা, আমাৰ হৰটো দিয়া নাই, লবটো দিয়া আছে দুইটাৰে। গতিকে হৰটো দিয়া নাই, আমি লবটোৰ ডিফাৰেঞ্চটো কি চাম, লবটো কি সলনি কৰিছে, কেনেধৰণে লবটো পালে। এতিয়া ইয়াতে 3 আছিলে, ইয়াতে আছে 12। গতিকে 3 লগত 4 পূৰণ কৰি দিছে, 3 পূৰণ 4 সমান 12। গতিকে ইয়াতো আমি 5 পূৰণ 4 দিম, সমান 20। এইটো 20 হ'ব, এইটো 20। গতিকে আন এটা প্ৰশ্ন লওঁ ব'লা। এতিয়া এটা অংক লৈছোঁ, চোৱা কি দিছে। 5/3, 2/5 আৰু 9/7 ভগ্নাংশকেইটাৰ যোগফল। গতিকে এই ভগ্নাংশকেইটাৰ যোগফল উলিয়াবলৈ যাওঁতে আমি কি কৰিব লাগিব, প্ৰথমতে হৰকেইটাৰ লসাগু ল'ব লাগিব। হৰকেইটাৰ কি কৰিব লাগিব, লসাগু উলিয়াব লাগিব। মই অংকটোৰ পৰা তোমালোকক অকণমান এনেকৈ কৰি দেখাইছোঁ। মনৰ ভিতৰতে তোমালোকে অংকটো কৰিব পৰা, কিন্তু মই অকণ কৰি দেখাইছোঁ। চোৱা, কৰি দেখাইছোঁ কি হ'ল, 5/3 যোগ 2/5 যোগ 9/7। এতিয়া আমি যোগ কৰিব যাওঁতে আমি হৰকেইটা লসাগু উলিয়াম। গতিকে লসাগু উলিয়াব যাওঁতে তোমালোকে এটা কথা মনত ৰাখিবা, যদি ইহঁতক সাধাৰণ উৎপাদক আছে, অৰ্থাৎ ইহঁতক আমি যদি হৰণ দিব পাৰোঁ দুটাক, মানে 5, 2 আৰু 9 এনেকৈ যদি আমি হৰণ দিলে হৰণ যায়, তেতিয়াহ'লে সাধাৰণ উৎপাদক যদি আছে, তেতিয়াহ'লে আমি কি কৰিম, হৰণ কৰি পেলাই লসাগু উলিয়াম। যদি হৰণ নাযায়, পূৰণ কৰি লসাগু উলিয়াম। সেইটো মনত ৰাখিবা। 5 যোগ
5 দুগুণ 10, 10 9 গুণ 90, মানে হৰত 90। গতিকে হৰত 90 থকা দুটাৰ ভিতৰতে উত্তৰটো হ'ব। এই দুটা নহয়, এই দুটা আমাৰ নহয়। এনেকৈ আমি মনত পেলাম দেই। কম সময়ত আমি কেনেকৈ কৰিম অংকবিলাক, মানে সেইটো। গতিকে 90 হৰ 90 টকাটোৱে হ'ব, মানে হৰ 90 টকা আমাৰ দুটা আছে। চৰি, এইটো 70 টকাটো নহয়, এইটো হ'ব। 90 টকা আমাৰ দুটা আছে, গতিকে হৰ 90 টকা আমাৰ দুটা আছে হ'ল। গতিকে আমি লবটো এতিয়া কেনেকৈ উলিয়াম চোৱা। এইটো 90, গতিকে 5 কেইবাৰ 9 দুগুণ 18 বাৰ, 18 আৰু 3, 18 3, 3 আৰু 24 4 = 2, 3 এগুণ 3 4 5, 54 প্লাছ, তাৰপিছত 2 কেইবাৰ যাব 5 9 গুণ 45, 45 আৰু 5 45 5, 5 5 25 5 = 2, 5 4 গুণ 20 21 22, 2 2 5 প্লাছ, তাৰপিছত এবাৰ 9, গতিকে 5 গুণ 10, 10 7 গুণ 70। এতিয়া ইহঁত দুটা যোগ কৰি দিলে কিমান হ'ব চোৱা। এইকেইটা 90, তাৰপিছত এইকেইটা যোগ কৰি দিয়া কিমান হ'ল, 4 5 9, 7 2 9, 9 5 14, 4 = 1, 3 349। গতিকে 349 90ত কেইবাৰ যাব, 90 ইয়াত কেইবাৰ যাব, 3বাৰ যাব। 3 সমস্ত 90 ভাগৰ কিমান হ'ব, 3 90 270, 270, 349। ইয়াত হৈ আছে কিমান, 3 90 গুণ 270। তাৰপিছত আছে কিমান 349, গতিকে ইয়াৰ পৰা মাইনাছ কৰা কিমান হ'ল 9 ৰ'ল। তাৰপিছত ইয়াত হ'ল কিমান 14, 14 7 থাকিল 7, 79। গতিকে 3 সমস্ত 90 ভাগৰ 79, 3 সমস্ত 90 ভাগৰ 79। এইটো 3টো হ'ল উত্তৰ। ইয়াত 3টোৱে হ'ল ইয়াৰ উত্তৰ। এইটো অকণমান সময় লাগিছে, তোমালোকে কৰি চাবই লাগিব এইখিনি। গতিকে ব'লাচোন আন এটা আমি অংক লওঁ, আন এটা অংক আমি আলোচনা কৰোঁ। এতিয়া আন এটা আমি অংক লৈছোঁ, 3 ভাগৰ 1 পূৰণ 5 ভাগৰ 3 পূৰণ 7 ভাগৰ 5 পূৰণ 11 ভাগৰ 7ৰ মান হ'ব। এতিয়া ইয়াৰ মান কি হ'ব, মানে এইটো ভগ্নাংশ পূৰণত আছে। গতিকে ভগ্নাংশৰ যেতিয়া পূৰণ হৈ থাকে তেতিয়া আমি কি কৰিব লাগে, লঘিষ্ঠ আকাৰলৈ নিব লাগে, অৰ্থাৎ কটাকটি কৰি সৰু কৰিব লাগে। এতিয়া আমি কটাকটি কাক কৰিম, লবে হৰক হৰে লবক, মানে ওপৰে তলক তলে ওপৰক কটাকটি কৰিম। গতিকে আমি সহজতে কটাকটি কৰি দিওঁ। এইটো কাটি দিলোঁ, এইটো কাটি দিলোঁ, এইটো কাটি দিলোঁ, তেতিয়া কি ৰ'ল 11 ভাগৰ 1। গতিকে এইটো 1 নম্বৰ উত্তৰটোৱে হ'ল শুদ্ধ হ'ব। বুজি পাইছা নিশ্চয়। গতিকে আমি পৰৱৰ্তী আন এটা অংকলৈ যাওঁ। 5 নম্বৰ এইটো অংক, 3ৰ পৰা 5 ভাগৰ 1 বিয়োগ কৰা। গতিকে আমি কৰি চাইছোঁ, তোমালোকে বুজিবৰ কাৰণে মই কি দিছে, 3ৰ পৰা বিয়োগ কৰিব লাগে, 3 বিয়োগ 5 ভাগৰ 1। গতিকে মই কৰি দেখাইছোঁ, কৰি দেখুৱাৰ পিছত তোমালোকৰ সহজ হ'ব। এতিয়া ইয়াৰ লসাগু কি হ'ব, ইয়াৰ হৰ 1 এটা আছে বুলি ধৰি ল'ব লাগে। 1 আৰু 5ৰ লসাগু 5, গতিকে 1টো 5ত 5 বাৰ যায়, 5 × 15 বিয়োগ 5 5 মিলি আছে, ওপৰত লব যি আছে সেইটোৱে হ'ব এইটো 15 ভাগৰ 1, অৰ্থাৎ 5 ভাগৰ 14। এতিয়া উত্তৰকেইটা চোৱাচোন, গোটেইকেইটাত মিশ্ৰত আছে। গতিকে আমি মিশ্ৰত আমি কি কৰি দিম, উত্তৰটো মিশ্ৰত নিম। গতিকে 5টো আমি পাতি ল'লোঁ, মানে হৰটো পাতি ল'লোঁ। এতিয়া 5 দুগুণ 10 4 ৰ'ল 14। এটা 2 সমস্ত 5 ভাগৰ 4, 2 সমস্ত 5 ভাগৰ 4, এইটোৱে হ'ল উত্তৰ। গতিকে আজি মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম। পৰৱৰ্তী ভিডিঅ'ত
আৰু বিতংভাৱে আৰু কিছুমান অংক ভগ্নাংশৰ তোমালোকৰ লগত আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টি মনোযোগেৰে চাবা আৰু অনুশীলন কৰিবলৈ যত্ন কৰিবা। আৰু শেষলৈকে ভিডিঅ'টি চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনালোঁ। আৰু তোমালোকে যাতে নৱোদয়ৰ বাছনি পৰীক্ষাত প্ৰশ্নসমূহ কৰিবৰ কাৰণে সুবিধা পোৱা বা সহজ পোৱা, তাৰ কাৰণে মই মোৰ চেনেলটোত তোমালোকৰ কাৰণে কিছুমান ভিডিঅ' মই লৈ আহোঁ। গতিকে তোমালোকে সেই ভিডিঅ'সমূহ চাই অনুশীলন কৰিবৰ কাৰণে সুবিধা পাবা। গতিকে তোমালোকে চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰিছা তেওঁলোকক ধন্যবাদ জনালোঁ। আৰু যিসকলে ছাবস্ক্ৰাইব এতিয়াও কৰা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, যাতে তোমালোকে সেই ভিডিঅ'সমূহ চাই তোমালোকে পৰীক্ষাত অলপ সহজতে অংকসমূহ বা অন্যান্য ভাষা জ্ঞান বা মেণ্টেল এবিলিটি মানসিক দক্ষতাৰ প্ৰশ্নসমূহ কৰিবলৈ সহজ পোৱা। গতিকে সকলোকে আকৌ এবাৰ ধন্যবাদ জনাই আজি মই মোৰ ভিডিঅ'টি ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।